हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल पिंकी फूड एंड ब्लॉग ले आपनों लोगों को सकलके स्वागत जनाइछो। एकेबारे केराहिते आपनों लोगों को स्वागत जनाइछो। कियोनो आजि मय एटा बनाम खारो रेसिपी हेतु होइसे काठालु फुइते माटी दालिर खार। तो फ्रेंड, माटी दालिर खार सकलुए खाय, सकलुए एतु बनाब जानि, किनो तथापितु मय केने कय बनालु ताके शेयर करिबोले उलाइछो। बोलोक रेसिपीटु लाग बाहुन। एया केराहीटु उठाई दिसु, गैस तो ऑन होय आसे, किन्तु एकदम मीडियम करि थैछु। आरो एटा आमी दाइलखिनि भाजि लम इयाते, बोलक साइ थाकक। तो फ्रेंड, केराही गरम होते दि दिलिम अलप माटी दालि, प्रयोजन अनुसरि माटी दालिखिनि दि लैछु। आरो दि पेलाय भालकै माटी दालिखिनि शुकान केराही दे, केराही तेल दिया नाय, शुकान केराहीते एखिनि भाजि लम धुनियाकै अकमान टाइम 5 मिनिट मान भाजि लम एखिनि, जते दाइलर धुनिया एटा भजा भजा गुंध बिरिनि उठे। तार पिसते आमी दालिखन बनाम। ए दालिखन खाय खुबे ভাল पाउ मय, लगत गुटी आलु भाजि हबो लागे, तने होले तो कथाय नाय। तो एखिनि मय फ्राई करि लम, अर्थात भाजि लम। तो फ्रेंड, एई आसा मोर दालि धुनिया कय मय फ्राई करि आसु, आरो धुनिया एटा गुंध बिरिंगी बोले लैछा। आरो आरो 2 मिनिट मान एने कय लराय बगाय थाकिम। अकमान कलर तो एकदम लाइट रंगसुआ रंगसुआ जेतिया होइ जाय तेतिया ভাল লাগিব। तो फ्रेंड, एया साओ मोर माटी दालि फ्राई होइ गयसे। एतिया मय माटी दालि खिनि लै आहिलु, आरो धुनिया कय एखन ल एने कय ढालि ललु। आरो आमार माटी दालि फ्राई होइ गयसे। एतिया एखनि ठंडा पानी दे दिम, धुनिया कय 5 मिनिट मान एने कय मय एखनि हरि अकमान कुमलि बोले दिम। तार पिसते दाइल खिनि धुनिया कय तियार पिसते एया काठालु, एखनि मय गुटे खिनि व्यवहार नकरु, हियार परा हाफ व्यवहार करिम। बाकलि गुसाय फोर फोर के पिस पिस करि लम। आरो एबिला काखे बारे बस्तु आसे, एबिला माइन नकरिबो। तो ठीक आसे, एखनि मय काटि लौ, तार पिसत आकु देखाय आसु। हेलो एवरीवन, एया साउक आमार दालिखिनि उसरले घुरी आहिलु। एया दालिखिनि तियाय थैसिलु 10 मिनिट माने होल। दालिखिनि तिवार कारण एटाय, भाजार पिसत दालिखिनि बहुत माने भारी होइ जाय, टान होइ जाय। तो एने तो आमी केसाके बनाले तियाय ललु, पिसत कुमलि जाय, तेतिया दालिटु खिजिबोले ভাল হয়। कियनो आजिकालि दालिबिला पटकके गलि ना जाय, जेहेतुके किनियाना दालि। तो हे कारणे मय कि करिलु, भाजि लुवार पिसत अकमान एखिनि 10 मिनिट 15 मिनिट माने जिमानखिनि समय हय तियाय दिउ। तार पिसते तियाय दियार पिसत एने कय एते 10 मिनिट मोर होय गल। एतिया मय दालिखिनि एने कय मुहाई मुहाई धुनिया कय 3-4 मान धुइ लम, कारण एखिनि किनि आनि लुवा दाइल हय, बहुत लेटेरा उलाबो पारे। तो हे कारणे धुनिया कय धुइ लम। तार पिसत आहि आसु, एखिनि बाकलिखिनि नेराबो, बाकलि अलप थाकि जाबो। आरो खारत अकमान कोला कोला बाकलि होय थाकिले ভাল লাগে খাই পেলাই, मय एनेके ভাল পাও। তো এখিনি মই ধুই লম। আর কাঠালুখিনি অলপ কাটি ললু, এয়া কাটি টুকুরা টুকুর কই লই লিছু। মাটি ডালির লগত কাঠালু ফটি একদম জমি যায়, বহুতে ভাল লাগে। ঠিক আছে, এই ডালিখিনি ধুই আকো ঘুরি আহি আছো। তো ফ্রেন্ড, মই ধুনিয়া কই ডাল ডাইলখিনি ভাল কই ধুই ললু। আর এতিয়া মই কুকারত ডালিখিনি ঢালি আছো, এয়া কুকারটো লই লছো, দেখিছেনে ভাল কই এখিনি দি লছো। আর এতিয়া ইয়াতে দি দিম কাঠালু কিডোখর। কাঠালু কাটি অকমান হওয়ার পিছতে একদম কোলা হয়ে যায়, কিন্তু খাবলৈ খুবই ভাল লাগে। সরি, অকমান মোবাইলটো বেকা হৈ গল, কিয়নো মই এখন হাতেৰে ভিডিও কৰিছো, এখন হাতেৰে বস্তুবিলাক দি আছো, তাৰ কাৰণে। আৰু সোৱাদ অনুসৰি নিমখ দিম ইয়াতে, আৰু অকমান নিমখ দি দিছো। তো ফ্রেন্ড, নিমখ দিয়ার পিছতে দিব লাগিব ইয়াতে অলমান পানি, অলপ কমাই দিছো, পিছত প্রয়োজন হলে দি দিম। নহলে কি হয়, দালি পানিখিনি পুরা চিটি দি উলাই গুটে পড়ি যায়, কারণ যেটা বাকলিটো থাকে অকমান কুকারের চিটিত আটকাই যায়, হেতু কারণে। তো অলপ কমাই দিছো। আর এয়া মোর খার, ঘরতে বনাই লওয়া কল বাকলি খার,
আপোনালোকে নাথাকিলে সোডা খাৰো দিব পাৰে। তো মই তাৰে বনাই লৈছিলোঁ। এতিয়া মই এই খপতে এটা আন্তাজ কৰি লৈছোঁ। মই ইয়াতে চামুচে দুচামুচ খাৰ দিছোঁ। এয়া এইখিনি ইয়াতে ঢালি দিম আৰু এতিয়া ধুনীয়াকৈ কুকাৰৰ ঢাকনিখন লগাই দিম। হৈ গৈছে। তাৰপিছত এতিয়া এইটো দুটা চিটি অহাৰ কাৰণে গেছত উঠাই দিম। তাৰপিছত দুটা বা তিনিটা চিটি দি ল'ম, কাৰণ ধুনীয়াকৈ দালিখিনি সিজিব লাগিব। তো সিজাই লওঁ, তাৰপিছত আকৌ আহি আছোঁ। হাই এভৰিওৱান, ঘূৰি আহিলোঁ দালিখিনি সিজোৱাৰ পিছত। এয়া মই তিনিটা চিটি মাৰি ধুনীয়াকৈ কুকাৰত সিজাই লৈ চৰিয়াটোতে ঢালি লৈছোঁ। এয়া দালি ধুনীয়াকৈ সিজি গৈছে আৰু মোৰ আলুও সিজি গৈছে। আপোনালোকেও এনেকৈ সিজাই ল'ব। এতিয়া বলক এইখিনি আমি তেল মাৰোঁ। তো ফ্ৰেণ্ড, তেল মাৰিবৰ কাৰণে কেৰাহী উঠাই দিছোঁ। কেৰাহী গৰম হওঁতে ইয়াতে দি দিম ৰিফাইন তেল অলপমান। আপোনালোকে সৰিয়হৰ তেলতো বনাব পাৰে। আৰু মই পুৰণৰ কাৰণে লৈছোঁ কেঁচা জলকীয়া তিনিটা, শুকান জলকীয়া দুটা, তেজপাত দুটা, অলপমান নহৰু থেতালি লৈছোঁ আৰু অকণমান শুকাই গৈছিলে, অকণমান ধনিয়া আছিলে, সেয়াও কাটি ল'লোঁ। আৰু পাঁচফোৰণ লাগিব আৰু পিঁয়াজ লৈছিলোঁ একফাল এনেকৈ মিহি মিহিকৈ কাটি। আৰু তেলখিনি গৰম হওঁতেই দি দিম ইয়াতে পাঁচফোৰণ। পাঁচফোৰণ ফুটি উঠোঁতেই দিম শুকান জলকীয়া তেজপাতখিনি। ধুনীয়াকৈ কালাৰটো চেঞ্জ হ'ব দিম। তো ফ্ৰেণ্ড, ধুনীয়াকৈ এইখিনি কালাৰ চেঞ্জ হোৱাৰ পিছত দি দিম পিঁয়াজ। আৰু নহৰুখিনি, নহৰু অকণমান বেছিকৈ দিলে ভাল লাগে খাই পেলাই দালিখন। জলকীয়াকেইটাও দি দিম আৰু ভালকৈ ভাজি ল'ম। তো ফ্ৰেণ্ড, এইখিনি ধুনীয়াকৈ ভাজি আছোঁ, কালাৰটো চেঞ্জ হ'ল। এতিয়া দি দিম ইয়াতে হালধি গুড়ি অলপমান। খাৰত এনে বহুত কিছুমান খাৰত হালধি নিদিয়েই, কিন্তু দাইলখনত অকণমান হালধি নহ'লে ভাল নাপাওঁ, সেইকাৰণে মই দি লৈছোঁ। তাৰপিছত ধুনীয়াকৈ পুনৰ এইখিনি লৰাই ভাজি আছোঁ। আৰু মই কেঁচা জলকীয়াকেইটা মাজতে খালি এটা আগ দি লৈছোঁ, পূৰা ফালি লোৱা নাই, নহ'লে বেছিকৈ জ্বলা হৈ যাব। আৰু এইখিনি ধুনীয়াকৈ ভাজি হওঁতে এতিয়া মই দালি দিম। এনেকৈ অলপ অলপকৈ দি ল'ম দালি। এতিয়া মই গোটেই দালিখিনি ইয়াতে ঢালি দিম। ঢালি মিক্স কৰি ল'ম। আৰু ভালকৈ উতলিবলৈ দিম। তো ফ্ৰেণ্ড, এয়া চাওক, মোৰ দালিখন ধুনীয়াকৈ উতলি আছে। আৰু উতলোৱাৰ পিছত পানীটো শুকাই যাওঁতে থিকনেছটো বেছ ধুনীয়া হৈছে আৰু ধুনীয়া এটা গোন্ধ বিৰিঙি উঠিছে পাকঘৰটো। যিহেতুকে ভজা দাইলৰ খাৰ হয়, খাবলৈ খুবেই টেষ্টি আৰু গোন্ধটো বহুত বেছি ভাল লাগে। আপোনালোকে যদি এনেকৈ নাই খোৱা তো কমেণ্ট কৰি জনাব আৰু এবাৰ বনাই খাব। এতিয়া মই ইয়াতে অলপ ধনিয়া কাটি লৈছিলোঁ, দুটামান নহৰু পাতো আছে ঘৰৰে, একেবাৰে অকণমান। আপোনালোকৰ সৰহকৈ থাকিলে সৰহকৈ দি ল'ব। নহৰু পাত, পিঁয়াজপাত, ধনিয়া সৰহকৈ দি ল'লে ভাল লাগে খাই পেলাই। মোৰ হাতত বৰ্তমান অকণমান আছিলে, সেইকণেই মই ব্যৱহাৰ কৰিলোঁ আৰু ভালকৈ লৰাই দিছোঁ। আৰু আমাৰ ভজা মাটি দালিৰ খাৰ একেবাৰে ৰেডি হৈ গৈছে। এইয়া এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ বাতিত উলিয়াই আপোনালোকক দেখাই আছোঁ। তো ফ্ৰেণ্ড, এয়া চাওক, মই দালিখন এনেকৈ ধুনীয়াকৈ বাতিত উলিয়াই লগতে জলকীয়া দুটামানো দি দিছোঁ, যাতে কেনেকৈ বনালোঁ গোটেইখিনি প্ৰচেছ আপোনালোকক দেখাইছোঁ। গতিকে যেতিয়া আমি ভাতকেইটা সানি খাওঁ, অকণমান আলু, এটুকুৰমান জলকীয়া দাইলত দিয়া খাই খুবেই ভাল লাগে ভাতকেইটাৰ লগত।
तो एने कोई मैं अपना लोगों खजाई देखा देखिए बेस धुनिया नहयने फ्रेंड खाबले खूबे टेस्टी लगे आशा करूँ मोर एकदम सिम्पल साधारण रेसिपी तो अपना लोगों भल लगिले और जो भल लगिले तो प्लीज लाइक कर और कमेन्ट कर एक बारे नपहर और जो अपर भल लगे तेन शेयर कर दी और जिस नतुनको भिडिओ चाई चेनेल सबसक्राइब कर दी और काखते थका बेल आइकन तो प्रेस कर दी जैसेगिया भिडिओ नोटिफिकेशन समूह पा जाए आज तेनालीरू खूब सोकाले अन्य रेसिपी लो आको बाय बाय।